আজি আকৌ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে কৈ থাকে তো কেতিয়াবা যিহেতু মই কোনখন কলেজত পঢ়োঁ বা কেনেকুৱা কলেজখন দেখুৱাবলৈ কৈ থাকে আৰু বান্ধৱী এজনে কৈছিল কি এদিনাখন কৈছিল আৰু সেইবাবে ভাবিছোঁ আমাৰ কলেজখন দেখুৱাই দিবলৈ আপোনালোকক এফালৰ পৰা আপোনালোকে দেখুৱাই দিবলৈ চেষ্টা কৰি যাম। আৰু যিহেতু আমাৰ সকলোৰে বীৰ জয়ন্ত লাচিত বৰফুকন দিৱস সকলোতে পালন কৰে আৰু এনেকৈ আমাৰ স্কুলতে পালন কৰিছে তখনটোকে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি যাম কি কি কৰিছে কি কি প্ৰগ্ৰাম কৰিছে তাত তো বহুতে নাচিব তো গান গাব তেনেকৈ বহুত আৰু কিবা কিবি তো সকলোকে দেখুৱাবলৈ চেষ্টা কৰি যাম আৰু লগতে স্কুলখনো দেখুৱাম আৰু পিনে চাব ডিম্বুল ভাই লগতে ফিডবেক কৰিছে কৰে আৰু তো বহুত বেছি ভাল লাগে আৰু এটা ভিডিঅ'লৈ গৈ আছোঁ ভিডিঅ'লৈ গৈ পৰিৱেশ দেখাম চাই থাকক। আৰু বন্ধুসকল আপোনালোকে মোৰ পিছফালে বেকগ্ৰাউণ্ডত গেটখন দেখিছে আৰু সকলো স্কুলতে এনেকৈ গেট এখন থাকে আৰু গেটখন ক্ৰছ কৰি এতিয়া ভিডিঅ'লৈ সোমাই যাম আৰু ভিডিঅ'লৈ সোমাই গৈ স্কুলত তো বিভিন্ন ধৰণৰ প্ৰগ্ৰাম চলি আছে সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰি যাম চাই থাকক। আৰু এটা গেট ক্ৰছ কৰি ভিতৰলৈ সোমাই আহিলোঁ আৰু ভিতৰৰ পৰিৱেশ এতিয়া আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি যাম লগতে আমাৰ স্কুলখনো দেখুৱাম আৰু চাওক ভিতৰলৈ সোমাই আপোনালোকে এনেকুৱা এটা পৰিৱেশ দেখিবলৈ পাব সকলোৱে মানে কেৱল স্কুল আৰু তো যিহেতু স্কুল থাকিব এতিয়া ভিতৰলৈ গৈ আছোঁ আৰু বিভিন্ন ধৰণৰ প্ৰগ্ৰাম চলিছে সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰি যাম আৰু সেইপিনে আছে আমাৰ অফিচ ৰুমটো আৰু ইয়াৰ আপোনালোকে স্কুলৰ পৰিৱেশ চাওক। বন্ধুসকল এইপিনে পৰা সুন্দৰ সুন্দৰ গাছপুলি ৰৈ দিয়া আছে তো জানে যিহেতু অকণমান চাই আছে হ'ব লাগিব সেইবাবে ৰৈ দিছে সুন্দৰকৈ আৰু আমি প্ৰথমতে কোনটো ৰুমত পৰিছিলোঁ সেয়া দেখিবলৈ চেষ্টা কৰি যাম আৰু এইপিনে পৰা সকলোৱে পৰা চাইকেল চাইকেল ধৰি দিছে আৰু চাইকেল ধৰি আমি দেখিছে আপোনালোকে আৰু সেইপিনে পৰা প্ৰগ্ৰাম চলি আছে তো দেখিবলৈ চেষ্টা কৰি যাম ভিডিঅ'টো শেষলৈকে চাই থাকক তেতিয়া গম পাব। এইপিনে পৰা গাছপুলি চাছপুলি আছে আৰু সেইপিনে আমাৰ মেইন অফিচটো আৰু এইপিনে চাওক আপোনালোকে তো দেখুৱাই আছোঁ সুন্দৰকৈ চাই থাকক। আৰু বন্ধুসকল আপোনালোকে পিছফালে দেখিছে এইটো ৰুমত আমি যেতিয়া তো ফাৰ্ষ্ট ইয়াৰ আছিলোঁ তেতিয়া এইটো ৰুমত পৰিছিলোঁ যিহেতু মানুহ এতিয়া বেছি হৈছে সেইবাবে এইটো ৰুমত পৰিব নোৱাৰে আৰু য'ত প্ৰগ্ৰামটো চলি আছে এতিয়া তাত তো পঢ়োৱে আৰু এতিয়া আমাক তো যিহেতু আমি এতিয়া ছেকেণ্ড ইয়াৰ তাতে পঢ়োৱাই সুন্দৰ পায় আৰু এইপিনে আছে থাকক ইয়াৰ এটা ৰুম তো এইটো ৰুম ছেকেণ্ড ইয়াৰ নাকি নাজানো ক'বলৈ ভালকৈ তো ইয়াতো পঢ়িছিলোঁ আমি বহুত বেছি ভালে আৰু এতিয়া এই ৰুমটো টেনৰ বনাইছে আৰু সুন্দৰকৈ আৰু চাওক আপোনালোকে তো সকলোৱে বেগবোৰ ইয়াত থৈ দিছে আৰু ৰুমলৈ গৈছে যিহেতু তাত প্ৰগ্ৰাম চলিছে তো প্ৰগ্ৰাম দেখুৱাবলৈ চেষ্টা কৰি যাম আপোনালোকক যিহেতু আমাৰ সকলোৰে বীৰ জোৱান লাচিত দিৱস উপলক্ষে বিভিন্ন ধৰণৰ কাৰ্যসূচী চলি আছে আৰু প্ৰগ্ৰাম চলি আছে আৰু সুন্দৰকৈ দেখুৱাবলৈ চেষ্টা কৰি যাম চাই থাকক। আৰু বন্ধুসকল আপোনালোকে দেখিছে এইপিনে পৰা বিভিন্ন ধৰণৰ পিকচাৰ আছে তো আঁকি দিয়া আছে আৰু যোনে যোনে আঁকিছে ইয়াত দি দিছে বহুত ধুনীয়া হৈছে আৰু এতিয়া বন্ধুকেইজন মানে আমি বাহিৰত আছোঁ বন্ধুকে বাহিৰৰ পৰা যিহেতু ভিডিঅ'টো আৰম্ভ কৰিছোঁ এইপিনে আছে নামটো কৈ দি ডিম্পুল দাস আৰু এইপিনে আছে নামটো কৈ দি তোমাৰ নাম তো কৈ দিলে সকলোৰে নাম আৰু সেইপিনে আছে বন্ধু আৰু এতিয়া ভিডিঅ'লৈ গৈ আছোঁ আৰু ভিডিঅ'লৈ গৈ পৰিৱেশ দেখিবলৈ চেষ্টা কৰিম যিহেতু মেইন কাৰ্যসূচীবিলাক ভিডিঅ'ত চলি আছে আৰু তোমালোকে দেখাম এইপিনে চাব আৰু বন্ধুসকল এনেকৈ পৰা লাচিত দিৱস উপলক্ষে বিভিন্ন ধৰণৰ নাচ গান বিভিন্ন ধৰণৰ প্ৰগ্ৰাম চলি আছে আৰু তাকে আপোনালোকক দিবলৈ চেষ্টা কৰিলোঁ আৰু ভইচ অভাৰ কৰিবলগীয়া হ'ল কাৰণ জানে আপোনালোকে যিহেতু গীত চিট বাজি আছে কিবা কিবা কপিৰাইট লাগিব পাৰে। আৰু বন্ধুসকল কলেজ তথা স্কুলৰ পৰা ডাইৰেক্ট আহি পালোঁ ঘৰ আৰু ঘৰত এতিয়া আহি পালোঁ আৰু তো স্কুলত তেনেকুৱা ভিডিঅ' চিমা সিমান লেগেচি নকৰিলোঁ কাৰণ জানেই আপোনালোকে তো স্কুল নিজৰ স্কুলখন স্কুল তথা কলেজখনত সিমান বেছি ভিডিঅ' তেনেকুৱা ভিডিঅ' কৰি থাকিলে মন ভাল নালাগে আৰু কিবা এটা তো সেইবাবে ভিডিঅ' সিমান বেছি নকৰিলোঁ আৰু লাচিত দিৱস বুলি আপোনালোকৰ মাজলৈ তো কিবা এটা ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ লগতে লাচিত দিৱসত কি কি তো প্ৰগ্ৰাম চলিলে বা কিবা কিবি নাচ গান সকলোখিনি চলিছিল তো সকলো এতিয়া অকণমান দেখুৱাই দিবলৈ চেষ্টা কৰিলোঁ তো ইমান বেছি ভিডিঅ' কৰি নাথাকিলোঁ আৰু ভিডিঅ'টো আপোনালোকে কেনেকৈ পালে জনাবলৈ একেবাৰে নাপাহৰিব তো লাচিত দিৱস বুলি আমাৰ তো মই স্কুল আমাৰ তো স্কুল তথা কলেজখন তেনেকৈ ভিডিঅ' বনোৱা নাছিলোঁ তো এইটো ভিডিঅ' এনেকৈ বনালোঁ আৰু তো যদি ভিডিঅ'টোত কিবা অকণমান আপোনালোকে ভুল চুল হৈছে তো ক্ষমা কৰি দিব বুলি আশা ৰাখিলোঁ তো এনেকৈ দিব ভিডিঅ' দিবলৈ চেষ্টা কৰিলোঁ আৰু ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিব বুলি যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ লগতে নতুনকৈ যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব তো নতুন ভিডিঅ'ত এটা কল কম তো আজিলৈ বাই বাই চাই আহোঁ।